এডিআৰই বা অন্য কম্পিটিটিভ এক্সামসমূহত আমি টাইম এণ্ড ৱৰ্কৰ কুৱেশ্যনছ খুব দেখা পাওঁ আহক আজি শিকো এটা সিম্পল ট্ৰিক যিটোৱেদি আমি অতি কম সময়ত শুদ্ধকৈ ইয়াৰ উত্তৰ উলিয়াব পাৰোঁ এ বি চি আমাক তিনিজন মানুহে এটা কাম 12 ডেজত কৰিব পাৰে বুলি দিয়া আছে আৰু বি আৰু চি দুইজনে এটা কাম 15 ডেজত কৰিব পৰা বুলি দিয়া আছে তেতিয়া হলে এ অলোন তাৰ মানে এ অকলে সেইখিনি কাম কিমান টাইমত কৰিব পাৰে সেইটো আমি কুইকলি উলিয়াবলৈ শিকিম আমি এই 12 আৰু 15 টো মাল্টিপ্লাই কৰি লিখিম ইন নিউমাৰেটৰ আৰু ডিনমিনেটৰত আমি 15 - 12 তাৰ মানে ইয়াৰে ডিফাৰেন্সটো লৈ লিখি দিম এনেকৈ লিখাৰ পিছত আমি ভ্যালুটো পাওঁ 12 3 1s are 3 3 5s are 15 equals to 60 days তাৰ মানে 60 daysত A alone can do the work আৰু ইয়াত ইউজ কৰা ট্ৰিকটোৰ বিহাইণ্ডত থকা লজিকটো হৈছে 1 day's work আৰু তাৰে ডিফাৰেন্সটো লৈ LCM লৈ উলিয়াওতে একচুয়ালি 12 * 15 আমি পাওঁ